আপোনাৰ মৰমৰ জলীয় ঠেঙামা চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা ন'টিফিকেশ্যন বেলটো ক্লিক কৰক, তেতিয়াহে এই চেনেলৰ নতুন আপডেটছবোৰ পাই থাকিব। তোমাৰ কাৰণে মই প্ৰেমিকো নহয়, তোমাৰ বয়ফ্ৰেণ্ডো নহয়, মই পুলিচো নহয়, তোমাৰ কাৰণে মই তোমাক ভাল পোৱা এজন মানুহ। নমস্কাৰ, মই ৰূপম শৰ্মা, আপোনালোকে চাই আছে জলীয় ঠেঙামা। আপোনালোকে এই চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব কিন্তু নাপাহৰিব, আৰু লগতে প্ৰেছ কৰিব বেল আইকনটো। ৱেলকাম টু জলীয় ঠেঙামা। যোৱা ভিডিঅ'ত দেখা পাইছিলে ৰূপম দা বায়'গ্ৰাফি, আৰু আজি আমি এটা বেলেগ পাৰ্টত আছোঁ আৰু সেইটো হৈছে লাইফ লাইন ৰাউণ্ড। চ' ৰূপম দা, প্ৰশ্ন কৰিম আপোনাক, সৰুৰে পৰা আপোনাৰ জীৱনৰ মূল লক্ষ্য কি আছিল? জীৱনৰ প্ৰথম লক্ষ্যটো অকণ বেলেগ আছিলে। আগতে মই তোমাক কৈছোঁ আগৰ হেৰিটোত বায়'গ্ৰাফিত মোৰ জন্ম চন্দ্ৰপুৰত আছিলে। তেতিয়া মানে খুব মন আছিলে ক্ৰিকেটাৰ হোৱাৰ, কোনোবাই সুধিলে শচীন তেণ্ডুলকাৰ হ'ম বুলি ক'ম, কিন্তু নাজানো ব্লাডত আছিল নেকি, কেনেকৈ অভিনয়লৈ আহিলোঁ নিজে ধৰিব নোৱাৰিলোঁ। কিন্তু যেতিয়া আহিলোঁ অভিনয়লৈ, জীৱনৰ লক্ষ্য এটাই, ভাল অভিনেতা এজন হ'ম, জনপ্ৰিয় অভিনেতা নহয়, ভাল অভিনেতা এজন হ'ম। সেইটো আজি ধৰ আজি 15 ইয়াৰ্ছ হ'ল, তাকে ট্ৰাই কৰি আছোঁ, কিমান কি হ'ব পাৰিছোঁ নাজানো। অসমৰ ৰাইজে বহুত মৰম দিছে, চেনেহ দিছে, আশীৰ্বাদো দিছে, গতিকে ট্ৰাই কৰি আছোঁ, কি কৰিব পাৰিছোঁ নাজানো। কিন্তু এতিয়াও লক্ষ্য মোৰ আগত আছে, এতিয়াও লক্ষ্যটো পইণ্ট হোৱা নাই, এজন ভাল অভিনেতা হ'বলৈ মন। আৰু মোৰ খুব ভাল লাগে যতীন দাক, গতিকে যতীন দাৰ দৰে নহ'লেও যতীন দাৰ ওচৰে পাজৰে হ'বলৈ চেষ্টা এটা কৰিম আৰু। এতিয়া জানিব বিচাৰিম অভিনয় জগতলৈ কেনেকৈ আহিল? অভিনয় জগতত মই একচুৱেলি অহাটো অকণমান এক্সিডেণ্টলি বুলি ক'ব পাৰি। তেতিয়া মই চন্দ্ৰপুৰতে আছিলোঁ, তাতে মই ক্লাছ 5 নে কি 6 আছিলোঁ। এজন ডাইৰেক্টৰ এজন গৈছিলে, তেখেতে কিবা টেলিফিল্ম এখন কৰিব, তেতিয়া দূৰদৰ্শনৰ টেলিফিল্ম চলে আৰু, তেতিয়া বাকী প্ৰাইভেট চেনেল একোৱেই নাছিল, তেতিয়া অকল দূৰদৰ্শন আছিল। তাতে চাইল্ড আৰ্টিষ্ট কাৰণে মানে অডিশ্যন লৈ আছিলে, মোকো স্কুলৰ প্ৰিন্সিপালজন আমাৰ লগত ভাল খুব ঘৰুৱা, তেওঁ পঠিয়াই দিলে। তেতিয়ালৈকে অভিনয় চভিনয় কৰি পোৱা নাই, কিবা এটা চিন এটা আছিলে, কন্দা কান্দিব দিলে, কান্দিলোঁ। তাৰপাছত জানো তেওঁ কি ভাল পালে, তেওঁ লিড কাষ্টত কাষ্ট কৰিলে, সেই যে এখন অভিনয় কৰিলোঁ, তাৰপাছত আৰু মানে তোমাৰ বেলেগ একো মন নবহা হ'ল আৰু। তাৰপাছত নলবাৰীলৈ গ'লোঁ, নলবাৰীত গৈ আমি নিজাকৈ এটা গ্ৰুপ খুলিলোঁ, মোৰ বন্ধু ৰূপণ আছিলে, আমি এনেকৈ এটা নিজাকৈ গ্ৰুপ এটা খুলি নাট্যম নাম দি আমি ড্ৰামা চামা কৰি ফুৰিছোঁ, কম্পিটিশ্যনবোৰ কৰি ফুৰিছিলোঁ। তাৰপাছত মই 2004 আহি মুন্না আহমেদ মুন্নাদাৰ স্কুলত মই এটা এবছৰীয়া কোৰ্চ এটা কৰিলোঁ, কৰি তাৰপাছত এনেকৈ চলি আছে আৰু, এনেকৈ চলি আছে আৰু 2004। হয়, আপুনি প্ৰথম কোনখন কৰিছিলে আপুনি চিৰিয়েল? প্ৰথমটো মই কৰিছিলোঁ চিৰিয়েল বুলি ক'বলৈ মোৰ সেই টেলিফিল্মখন ক্লাছ 5-6 পঢ়ি থাকোঁতে, সেইখন প্ৰথম। তাৰপিছত আহি মই তেতিয়া প্ৰাইভেট চেনেল এটা হৈছিলে 2004 এনি হাইফাই বুলি, এনি টিভি, তেতিয়া এনি টিভি আছিলে, এনি টিভিৰ এটা শ্ব' এটা আছিলে ৰিয়েলিটি তোমাৰ ক্ৰাইমৰ ওপৰত, অপৰাধ কি দুনিয়া বুলি, তাতে মই প্ৰথম এটা চেগমেণ্ট এটা কৰিছিলোঁ, এটা ষ্টৰী এটা মানে সেই সৰুতে কৰাৰ পিছত সেইটো প্ৰথম। তাৰপিছত তাৰপিছত এনেকৈ চিৰিয়েল চিডি এনেকৈ কৰি কৰি আৰু যথেষ্ট গানো কৰিছে কেইটামান। হয় হয় হয়। আৰু ৰেঙনিত প্ৰথম কোনখন চিৰিয়েল আছিল? ৰেঙনিত মই প্ৰথম কৰিছিলোঁ 5টা এপিছ'ডৰ চিৰিয়েল এখন, অনিন্দ্ৰ কাশ্যপৰ ৰাইট ডিৰেকশ্যনত। তাৰপিছত মই মেগা কৰিলোঁ পৱন মহন্ত ডিৰেকশ্যনত অপৰূপা বুলি, তাত মই নিগেটিভ কেৰেক্টাৰ এটা কৰিছিলোঁ, জনপ্ৰিয় হৈছে, ভাল হৈছে সেইখন। তাৰপিছত সেইখনৰ পিছত কৰিলোঁ অপৰাজিতা বুলি, জুলিয়াছ গগৈ ডিৰেকশ্যনত। আকৌ এতিয়া আহিছোঁ পৱন মহন্ত ডাইৰেকশ্যনত চান্দমাৰী চান্দিনী, যিখন ভগৱানৰ কৃপাত নটৰজোৱা খেলত মানুহে ভালকৈ আদৰি লৈছে আৰু, ভাল লাগিছে। হয়, আৰু অপৰূপাত আপোনাৰ নেগেটিভ পাৰ্ট আছিল, নেগেটিভ আছিল, আপোনাৰ নাম অনুজ আছিল, অনুজ আছিল, হয় হয়, জনপ্ৰিয় হৈছিল। কিন্তু তাৰ আগত মই ৰেঙনিত এখন কৰিছিলোঁ, সেইখন ৰেঙনি আউটচোৰ্চ আছিলে, ইনহাউচ নাছিলে, সেইখন আছিলে কি নাম দি মাতিম, ৰূপকমল হাজৰিকা ডিৰেকশ্যনত কি নাম দি মাতিম, সুনীতা মই অন্তৰীক্ষ এনেকৈ আছিলোঁ। কিন্তু সেইখন মই শেষ কৰিব নোৱাৰিলোঁ, এইকাৰণে নোৱাৰিলোঁ, মই সেইখনৰ মাজতে মই থিয়েটাৰ গ'লোঁ, হেঙুল থিয়েটাৰলৈ গ'লোঁ, গতিকে সেইখন মই আধাতে এৰি যাবলগীয়া হৈছিল চিৰিয়েলখন। কিন্তু সেইখন মোৰ ৰেঙনিৰ প্ৰথম আছিলে, কিন্তু সেইখনৰ নামটো এই মানে কি এইখন ইনহাউচ নাছিলে, ৰেঙনি মানে আউটচোৰ্চ আছিলে সেইখন। বাকী তেওঁলোকে কমপ্লিট কৰিলে, মই কমপ্লিট কৰিব নোৱাৰিলোঁ, মন আছিলে, বৰ ধুনীয়া কেৰেক্টাৰ এটা আছিলে, ছফ্ট কেৰেক্টাৰ এটা আছিলে, ভাল আছিলে। এতিয়া জানিব বিচাৰিম নিজকে যেতিয়া অলপ জনপ্ৰিয় হৈছিলে, কেনে অনুভৱ হৈছিলে, চিনি পাই মোক ৰাস্তাত গ'লে বা ক'ৰবাত গ'লে কোনোবাই দেখিলে মাতে, কেনেকুৱা লাগিছিলে? মোৰ ক্ষেত্ৰত অকণমান সুকীয়া, সুকীয়া মানে এইকাৰণে সুকীয়া বুলি কওঁ, মই নাভাবোঁ জনপ্ৰিয় হোৱা কথাটো বা মই জনপ্ৰিয় হৈছোঁ। মই ৰূপম যেনেকৈ এই লাইনটোত অহাৰ আগত ৰূপম যেনেকৈ আছিলোঁ, মই ভাবোঁ দেই বেলেগে কি ভাবে নাজানো, কিন্তু মই এতিয়াও তেনেকৈয়ে আছোঁ বুলি ভাবোঁ।
আৰু থাকিবলৈ চেষ্টা কৰোঁ। মই বাহিৰত গ'লে মোক এক্টৰ হিচাপে ট্ৰিট মই মানে কৰিলে অলপ বেয়াও পাওঁ, বা মই নৰ্মেল মানুহ হিচাপে হেৰি ভাল পাওঁ যিহেতু মই মানুহ ন, কিন্তু ভাল লাগে যেতিয়া ধৰা তোমাৰ ৰাস্তাৰে গ'লে এজনে ক'ব এইজন অমুক গৈছে এইজন, বা এতিয়া ৰিচেণ্ট ওলাই গ'লে সেইজন অচিজন গৈছে। এই যোৱাকালি ঘটনা, মই মাছ কিনিবলৈ গ'লোঁ, দেউতা আছিলে মোৰ লগত, তাৰ মানুহ এজনে আহি মাছ বেপাৰীটোক কৈছে এই দাদাক ভালকৈ মাছ দিব দেই, পুলিচ হয় এখেত, পুলিচ অচি হয় অচি, এই সেইবোৰ বস্তু ভাল লাগে। কিন্তু মানে এনেই চিনি পোৱাতকৈ মানে সেইবোৰ বস্তু অকণ ভাল লাগে, যে মানে মানুহে যে ভাবি লৈছে মই সঁচাকৈ পুলিচ, সেইবোৰ বস্তু ভাল লাগে। আচলতে আমাৰ জনপ্ৰিয়তানো কি, ৰাইজে আদৰি লোৱাটোৱে আমাৰ জনপ্ৰিয়তা, মানে ৰাইজে যদি ভাল পায় তেতিয়া আমি পপুলাৰ, ৰাইজে যদি বেয়া পায়, গতিকে আমি কামখিনি নিষ্ঠাৰে কৰিব লাগিব তেতিয়াহে ৰাইজে ভাল পাব। গতিকে মই সেইটো বিলিভ কৰোঁ, কামটো নিষ্ঠাৰে কৰাটো মই বিলিভ কৰোঁ। এতিয়া জানিব বিচাৰিম, শ্বুটিঙৰ সময়ত নিজকে কিবা অফিচাৰ যেন লাগে নেকি? লাগে লাগে, ড্ৰেছযোৰ পিন্ধাৰ লগে লগে বেলেগ এটা এটিটিউড আহি যায়। কেনেকুৱা? এই মানে এনে নৰ্মেলি মই যেনেকৈ আছোঁ তোমাৰ লগত, ড্ৰেছযোৰ পিন্ধাৰ লাগে গপচ গপচ ভাৱ এটা আহি যায়, আহি যায় অঁ গপচ গপচ ভাৱ এটা আহি যায়, ভাল লাগে নিজকে। আৰু মোৰ মানে সঁচা কথা কওঁ তোমাক, মই মই ধৰা এইখন আজি কৰাৰ আগত বহু বছৰ কাম কৰিলোঁ, কিন্তু মোৰ বিৰাট হেঁপাহ আছিলে পুলিচক এক্ট এটা কৰা, পুলিচক এক্ট কৰিবলৈ মই ক'তো মানে সুবিধা পোৱা নাছিলোঁ। বেলেগ পাইছোঁ, ডক্টৰ ইঞ্জিনিয়াৰ এডভকেট এইবোৰ পাইছোঁ, কিন্তু পুলিচক এক্ট কৰিবলৈ মই সুবিধা পোৱা নাছিলোঁ। যেতিয়া এইখন মোৰ হাতত অফাৰ আহিছে, মই একো সোধাই নাই, মই কৈছোঁ মই ডাইৰেক্ট কৰিম, কেৰেক্টাৰটোনো কি কি ইমান কি আছে, কিমান অলপে আছে নে বেছি, মই একো সোধালে মই ডাইৰেক্ট কৰিম, তাৰমানে মই পুলিচ বুলি ক'লে মোৰ বিৰাট ভাল লাগিছে। মানে আজিলৈকে এনেকুৱা অফাৰ পোৱা নাছিলোঁ পুলিচৰ কেৰেক্টাৰ, আৰু সঁচাকৈ ভাল লাগিছে। আৰু ইয়াৰ কাৰণে মই সঁচাকৈ ধন্যবাদ দিব লাগিব আমাৰ পৰিচালক পৱন মহন্ত, আৰু আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ প্ৰণৱ বৰুৱাক, আৰু আমাৰ চেনেলৰ আমাৰ সকলোৱে পৰিচিত মানুহ ৰাজেশ ভূঞাদা, তেওঁলোকে মোক বিলিভ কৰি ইমান এটা কেৰেক্টাৰ, এইটো ধুনীয়া কেৰেক্টাৰ এটা, টাফ কেৰেক্টাৰ এটা দিছে, কৰি আছোঁ আৰু কি হয়, জনপ্ৰিয় হৈ গৈ আছে যিমান কৰি, অঁ মানুহে ভাল পাই আছে, ভাল লাগিছে। হয়, এতিয়া যদি আমি জানিব বিচাৰিম, প্ৰথম যেতিয়া অভিনয়ত আহিছিল, প্ৰথম যেতিয়া কেমেৰাৰ আগত কাম কৰিছিলোঁ মানে শ্বুটিং কৰিছিলোঁ, নাৰ্ভাছ হৈছিল নেকি অলপ? অঁ নাৰ্ভাছ একচুৱেলি মোৰ ক্ষেত্ৰত মানে মই কি, মই অকণমান সেই বস্তুটো আহিবলৈ নিদিওঁ, বহুতে হয় আহে নাৰ্ভাছ, অকণমান ভয় লাগিছিলে, কিন্তু মই মানে নিজকে বুজাই পৰা ৰাখোঁ যে মই নাৰ্ভাছ নহওঁ বা মই ভয় নকৰোঁ, কাৰণ ভয় কৰিলে মোৰ কামটো বেয়া হ'ব পাৰে, গতিকে মই মানে সেইটো হ'বলৈ মই যিমান পাৰোঁ চেষ্টা কৰোঁ, মই নিদিওঁ হ'বলৈ, মোৰ মনত সেইটো আহিবলৈ নিদিওঁ মাইণ্ডত, যে মই নাৰ্ভাছনেছ এটা হওক বা ভয় এটা হওক, যিমান পাৰোঁ নিজকে বুজাওঁ যে নাই নাই একো নাই, এইবোৰ কিনো নাটক যেনেকৈ কৰিছে য'ত কৰি আছে, সেনেকুৱা এটা ভাৱ এটা লৈ কৰোঁ, গতিকে সেই বস্তুটো মই ফিল নকৰোঁ নাৰ্ভাছটো, সেইটো খুব এটা ভাল কথা।